এটা আত্মহত্যা। এই আত্মহত্যার ঘটনাক লৈ টুলপাৰ রাজনৈতিক মহল। গুৱাহাটীত এগৰাকী ৰাজ্যিক বিজেপি নেত্ৰীৰ আত্মহত্যা। আৰত এখন ভাইৰেল হৈ পৰা ফটো। এখন ফটোই কাল হল নেকি বিজেপি নেত্ৰীগৰাকীৰ? শুকুৰবাৰে মহানগৰীৰ বামুনি মৈদামৰ নিজা বাসগৃহতে উদ্ধাৰ হয় বিজেপি নেত্ৰীগৰাকীৰ মৃতদেহ। 60টাৰো অধিক স্লিপিং টেবলেট লৈ আত্মহননৰ পথ বাছি ললে বিজেপি নেত্ৰীগৰাকী। বিজেপিৰ কিষাণ মৰ্চাৰ সম্পাদিকা পদত কাৰ্যনিৰ্বাহ কৰি থকা বিজেপি নেত্ৰীগৰাকীৰ আত্মহননক লৈ সৃষ্টি হৈছে উত্তেজনাৰ সমান্তৰালকৈ চৰ্চা চলিছে কেইদিনমানৰ পূৰ্বে ভাইৰেল হৈ পৰা বিজেপি নেত্ৰীগৰাকীৰ এখন ফটো। এজন বিজেপি নেতাৰ সৈতে অন্তৰংগ মুহূৰ্তৰ ফটোখন ভাইৰেল হৈ পৰাৰ পিছতে ট্ৰলৰ সন্মুখীন হৈছিল নেত্ৰীগৰাকী। আৰু তাৰ পিছতে শুকুৰবাৰে উদ্ধাৰ হল বিজেপি নেত্ৰীগৰাকীৰ মৃতদেহ। ভাইৰেল হৈ পৰা ফটোখনৰ বাবে বিজেপি নেত্ৰীগৰাকীয়ে আত্মহননৰ পথ বাছি লোৱা বুলি সন্দেহ কৰা হৈছে। ভাইৰেল হোৱা ফটোখনৰ নেত্ৰীগৰাকীৰ সৈতে আছে গোলাঘাট জিলাৰ বিজেপিৰ কৰ্মকৰ্তা অনুৰাগ চলিহা। এগৰাকী বিজেপিৰ পালি নেতা অনুৰাগ চলিহাই ফটো ভাইৰেল কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ৰাজনৈতিক প্ৰভাৱৰ সুবিধাৰে বিভিন্ন প্ৰলোভনেৰে বহুতৰে পৰা ধন লৈছিল অনুৰাগে। প্ৰবঞ্চক অনুৰাগ চলিহাই সংগ্ৰহ কৰা ধন উভতাই দিব নোৱাৰাত বহু লোকে কাঢ়ি লৈছিল প্ৰবঞ্চকটোৰ মোবাইল, ঘড়ী তথা অন্যান্য সামগ্ৰী। আক্ৰমণ কৰা দলটোৱে অনুৰাগৰ মোবাইলত আবদ্ধ গোপন ফটো ভিডিঅ' ভাইৰেল কৰাৰ বুলিও চলিছে চৰ্চা। অনুৰাগ চলিহাক এই সন্দৰ্ভত সোধা পোছা কৰিবলৈ চানমাৰী থানালৈ তলব কৰা হৈছে। ইপিনে আত্মহত্যাৰ পথ বাছি লোৱা বিবাহিতা মহিলাগৰাকীৰ পৰিয়ালত হাহাকাৰ লাগিছে। মহিলাগৰাকীৰ মৃত্যুৰ কাৰণ সন্দৰ্ভত একোৱেই নাজানে বুলি মন্তব্য কৰিছে স্বামীয়ে। মই যোৱা কালিও তাত নাছিলোঁ, আজি ৰাতিপুৱা আহি পাইছোঁ। এই ঘটনাটো খুবেই দুখনীয়। ঘৰৰ অৱস্থাটো ভাল নহয়, মোৰ নিজৰ অৱস্থাও ভাল নহয়। মই কালি ৰাতিপুৱা গৈছোঁ, আজি আহিছোঁ, টোপনি ক্ষতি, মোৰ গাটো ভাল হৈ থকা নাই। কেছ চেছ দিয়া হৈছে নেকি এতিয়ালৈকে ঘটনাটো? মই এইবিলাক একো ভবা নাই এতিয়ালৈকে। মই এতিয়া মই প্ৰথম মোৰ ৱাইফৰ ডেড বডি দিন ল'ব লাগিব। সকলোৰে মনলৈ বহু প্ৰশ্ন আহিছে। ভাইৰেল হোৱা ফটোখনৰ বাবে আত্মহননৰ পথ বাছি ল'লে নেকি মহিলাগৰাকীয়ে? প্ৰকৃততে কোনে ভাইৰেল কৰিলে মহিলাগৰাকীৰে বিজেপি নেত্ৰীগৰাকীৰ অন্তৰংগ মুহূৰ্তৰ ফটো? প্ৰশ্ন উঠিছে এইখন ফটোৰ বাবে ব্লেকমেইলিঙৰ সন্মুখীন হৈছিল নেকি? এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ আৰক্ষীৰ তদন্তৰ অন্ততহে আহিব পোহৰলৈ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।